তোমায় যাবনে নকৰ নকৰ বুলি কিছুমানকে এনেকুৱা কৰি দিওঁ নহয় চুমা এটা খাই দিবলৈ মন যায় ছোৱালীজনী ঘৰ বিচাৰিব লাগিব ৰতন মামালে ছোৱালীজনী চাব লাগিব এক্সকিউজ মি ইয়েছ একচুৱেলি ইটছ মাই কাৰ অ' আই এম ছৰি ব্লেক এছইউভি নাইচ কাৰ এইকেইদিন মোৰ ব্লেক এছইউভিৰ লগত কিবা এটা সম্পৰ্ক চলি আছে